নমস্কাৰ মোৰ পুনৰ এই নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইটো ভিডিঅ'ত মই আসামিজ লিটাৰেচাৰৰ যিটো পাৰ্ট ওৱানত কৈ গ'লোঁ আপোনালোকক 10টা কুৱেশ্যন তাৰে এইটো ছেকেণ্ড পাৰ্ট হয় ইয়াত মই আপোনালোকক 15টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ ক'ম যিবোৰ প্ৰায়বোৰ এক্সামৰে কমন কুৱেশ্যন হয় ফাৰ্ষ্ট হৈছে মানে এইটো 11 নম্বৰ আগৰ 10টা অলৰেডি হৈ গৈছে তো এইটো হৈছে ফাৰ্ষ্ট পয়েটিক বুক টু উইন সাহিত্য একাডেমী বঁটা পোৱা প্ৰথমখন কবিতা পুথি হৈছে বনফুল আৰু এইখন লিখিছিল যতীন্দ্ৰনাথ দুৱৰাই ফাৰ্ষ্ট আসামিজ নোভেল টু উইন সাহিত্য একাডেমী বঁটা পোৱা প্ৰথমখন অসমীয়া উপন্যাস এইখন হৈছে ইয়াৰু ইংগম এইখন লিখিছিলে বীৰেন্দ্ৰ চন্দ্ৰ ভট্টাচাৰ্য 1961 চনত এইবোৰ বহুত কমন কুৱেশ্যন হয় প্ৰায়বোৰ এক্সামতে আহি থাকে নেক্সটটো হৈছে ফাৰ্ষ্ট বুক টু উইন জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া কিতাপখন হৈছে মৃত্যুঞ্জয় এই কিতাপখনো বীৰেন্দ্ৰ চন্দ্ৰ ভট্টাচাৰ্যদেৱে লিখিছিলে নেক্সট হৈছে ফাৰ্ষ্ট মডাৰ্ণ আসামিজ ড্ৰামা প্ৰথম অসমীয়া আধুনিক নাটক এইখন হৈছে ভ্ৰমৰংগ এইখন লিখিছিলে ৰমাকান্ত বৰকাকতি নেক্সট হৈছে ফাৰ্ষ্ট আসামিজ প্ৰিণ্টেড হিষ্ট্ৰী বুক প্ৰথম অসমীয়া ছপা ইতিহাস অসম বুৰঞ্জী পুথি নেক্সটটো হৈছে ফাৰ্ষ্ট আসামিজ বায়'গ্ৰাফী মডাৰ্ণ আসামিজ বায়'গ্ৰাফী প্ৰথম অসমীয়া আধুনিক জীৱনী জীৱন চৰিত্ৰ আৰু লিখিছিলে গুণাভিৰাম বৰুৱা ফাৰ্ষ্ট আসামিজ থেচিচ প্ৰথম অসমীয়া গৱেষণা হৈছে আসামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট বাই বাণীকান্ত কাকতি অসমীয়া ভাষাৰ উৎপত্তি আৰু বিকাশ নেক্সট হৈছে ফাৰ্ষ্ট মডাৰ্ণ প্লে ইন আসামিজ অসমীয়াৰ প্ৰথমখন মডাৰ্ণ প্লে হৈছে ৰাম নৱমী আৰু এইখন লিখিছিলে গুণাভিৰাম বৰুৱা নেক্সট হৈছে ফাৰ্ষ্ট আসামিজ ডিকচনাৰী প্ৰথম অসমীয়া অভিধান এইখন হৈছে হেমকোষ আৰু এইখন লিখিছিলে হেমচন্দ্ৰ বৰুৱা নেক্সট হৈছে ফাৰ্ষ্ট আসামিজ ট্ৰান্সলেশ্যন বুক প্ৰথম অসমীয়া অনুবাদ কৰা কিতাপ এইখন হৈছে জাতকৰ যাত্ৰা আৰু অনুবাদ কৰিছিলে পিলগ্ৰিমছ প্ৰগ্ৰেছ নামৰ যিখন কিতাপ সেইখনৰ পৰা নেক্সট হৈছে ফাৰ্ষ্ট আসামিজ শ্বৰ্ট ষ্টৰিজ প্ৰথম অসমীয়া চুটি গল্প এইখন হৈছে সুৰভি আৰু লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱা আসাম সাহিত্য সভা ৱাজ ফৰ্মাৰলি নৌন এজ অসম সাহিত্য সভাক পূৰ্বতে কি বুলি জনা গৈছিল অসমীয়া ভাষা উন্নতি সাধিনী সভা বুলি জনা গৈছিল নেক্সট হৈছে আসাম সাহিত্য সভা ৱাজ ইষ্টাব্লিছ ইন অসম সাহিত্য সভা প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল 1917 চনত অৰ্থাৎ 1917ত ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আসাম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা আৰু এওঁ সভাপতিত্ব কৰা প্ৰথমখন অসম সাহিত্য সভাখন অনুষ্ঠিত হৈছিল শিৱসাগৰত নেক্সট হৈছে অ' মোৰ আপোনাৰ দেশ ষ্টেট এন্থাম ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন আমাৰ যিটো জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ এই গীত সংগীতটো পোনপ্ৰথমবাৰৰ বাবে কেতিয়া প্ৰকাশ পাইছিল ফাৰ্ষ্ট পাব্লিছ ইন বাহি মেগাজিন ইন 1909 আৰু অফিচিয়েলি এডপ্ট কৰা হৈছিলে 1927 চনত অসম সাহিত্য সভা তেজপুৰত হোৱা অসম সাহিত্য সভাত মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু মোৰ চেনেলটোৰ লগত আপোনালোক টিউন হৈ থাকিব মোক ছাবস্ক্ৰাইব কৰিব নেক্সট আকৌ ভিডিঅ' আনিম মই